মই আগত বহি যাম আব কিছু বন্ধু ৰক্ষা কৰিল আৰু বিপদৰ পৰি হয়, আজি জানুৱাৰী 8 তাৰিখ, আজি আমাৰ সন্মানীয় ইয়াৰে বিধায়ক ছাৰ, সন্মানীয় আমাৰ পদ্ম হাজৰিকা ছাৰে আজি অপেনিং চেৰিমনিটো আমাৰ শুভ উদ্বোধন কৰিলে। আৰু ইয়াতে আপোনাক গম পাই আমি লাষ্ট 4 ইয়াৰ্ছৰপৰা আমি চাফাৰী আৰম্ভ কৰি আছোঁ। এইবাৰ অকণমান দেৰি হ'ল, কাৰণ কি ৰাস্তা পদূলি অলপ কৰোঁতে মেলোতে অলপ সময় লাগিলে। হ'লেও আশা কৰিছোঁ যে আগতে আমাৰ যিমান ফুটফল আছে এইবাৰ যাতে তাতকৈ অলপ আমি অলপ টুৰিজিমৰ ফুটফলটো আৰু অলপ বাঢ়ে, তাকে আমি আশা কৰিছোঁ। আৰু আপোনালোকে জানেই হয়তো 6th এডিশ্যনত যি কাজিৰঙাৰ যি বিগ 5 স্পিচিজ আমি কোৱা যায়, যেনে হয় টাইগাৰ, মানে ৱাইল্ড বাফেলো, আপোনাৰ এলিফেণ্ট, ইষ্টাৰ্ণ স্বাম ডিয়াৰ, সেই গোটেইখিনি সকলোখিনিয়ে আপোনালোকে 6th এডিশ্যনতো গোটেইখিনি পোৱা যায়। আৰু মই আশা কৰোঁ যে টুৰিষ্টে যিমানখিনি টুৰিষ্ট আহে তেওঁলোকে যাতে এই বিগ 5 স্পিচিজখিনি তেওঁলোকে এই ষষ্ঠ সংযোজনটো তেওঁলোকে দেখা পায়। আৰু বিভিন্ন ধৰণৰ মাইগ্ৰেটৰী বাৰ্ডছো ইয়াত আহে, বাৰ্ডছৰো খুব এটা ভাল ইয়াত সংখ্যা আছে। অহা 9-10ত আমাৰ বাৰ্ড এষ্টিমেশ্যনো আছে, বাৰ্ড এষ্টিমেশ্যন পৰিপ্ৰেক্ষিতত কৰা যায়। এইবাৰ তাৰে 9-10ত পৰিছে। আশা কৰোঁ যে যিমানখিনি টুৰিষ্ট আহে, পৰ্যটক আহে, তেওঁলোকে বিগ 5 স্পিচিজৰ লগত সকলোখিনি মাইগ্ৰেটৰী বাৰ্ডছো যাতে তেওঁলোকে দেখা পায়। আমাৰ ইতিমধ্যে ৱাটছ টাৱাৰ এটা আমি বনাইছোঁ, য'ত উঠি তেওঁলোকে সকলোখিনি ভিউ ভালকৈ পাব। আৰু আমি আশা কৰিছোঁ যে আগত যিমান টুৰিষ্ট আহিছিল এইবাৰ যাতে আৰু অলপ বাঢ়ক, এয়া আশা কৰিছোঁ। বাঘৰ সংখ্যাটো কিছু বাঢ়িছে, এইবাৰ বাঘৰ সংখ্যা যথেষ্ট বাঢ়িছে এতিয়া, আৰু ভালো হৈছে। আমিতো বিচাৰোঁৱেই যিমান সংখ্যা বাঢ়ে আমি ভাল পাওঁ। তেনেকৈ প্ৰত্যেকবাৰে আমি তেনেকৈ টাইগাৰ এষ্টিমেশ্যনো কৰা যায়, তাৰ কাৰণে কেমেৰা ট্ৰেপ লগোৱা যায়। কেমেৰা ট্ৰেপত আমি যোৱা বছৰ গম পাইছোঁ যে আগতকৈ যথেষ্ট সংখ্যা বাঢ়িছে পৰ্যটকৰ, মানে বাঘ একজেক্ট নাম্বাৰ আমি পোৱা নাই এতিয়ালৈকে। এইটো ছাৰ্ভেত আছে, এইটো এটা তাৰ যিটো চিন থাকে, স্ক্ৰিপ্ট থাকে, সেইটো ছাৰ্ভে কৰি পেলাই গম পোৱা যায়। তেতিয়া নাম্বাৰটো আমি পাম, এতিয়ালৈকে পোৱা নাই, কিন্তু সংখ্যা যথেষ্ট আছে। পৰ্যটকসকল আহিলে মানে বাঘ দেখাৰ হয়তো সৌভাগ্য ঘটিব পাৰে। হয় হয়, সেইটো বহুত ৰেয়াৰ হয়। আৰু আমি আশা কৰোঁ যে আমাৰ 6th এডিশ্যনত কমচে কম টুৰিষ্ট যি আহে তেওঁলোকে যাতে বাঘ দেখা পায়। ধন্যবাদ।